আমার নেপুজনী দেখোন টিপনীৰ পৰা হাৰ পাই গল। কি হল বেটি, পাপালে মনত পৰিছে? পাপা এতিয়া ঘৰত নাই নহয় তোমাক কোলাত ল'বলৈ। পাপা আহি লওক দেই ডিউটিৰ পৰা, তাৰপিছতে তোমাক কোলাত ল'ব পাৰিব। আৰু আজি আমি পূজা বজাৰ কৰিবলৈ যাম নহয়, কি লাগিব তোমাক কোৱাচোন? তোমাৰ কাৰণে ধুনীয়া ফ্ৰক এটা লৈ আহিম দেই, ৰঙা ৰঙৰ ফ্ৰক এটা লৈ আহিম। আমাৰ নেপুজনী বহুত মৰম লগা হয় দেখিবলৈ, তাইক যেনেকুৱা ৰঙৰ কাপোৰ পিন্ধিলেও ধুনীয়া লাগিব, হয়নে নহয়? বেটি তুমি সোনকালে খোজকাঢ়িবলৈ শিকি লোৱা, তেতিয়া তোমাৰ লগত আমি সদায় খেলিব পাৰিম, হয়নে নহয়? ৰাখিবা, ৱাও, নুপুৰক দেখিবলৈ ইমান মৰম লাগিছে। অ' ৰাখিবা, তুমি এতিয়া নুপুৰক মোক লগতে দিব লাগিব দেই, মইতো তাইৰ কাৰণে তোমালোকৰ ইয়ালৈ আহিছোঁ। বহুত দিনৰ মূৰত তাইক লগ পাইছোঁ, আজি মই তাইক এৰি দিবলৈ নাই। নুপুৰ, তোমাৰ মামী আহিছে নহয় তোমাৰ ওচৰলৈ, মামী কোলালৈ আহিবনে নাই? আজি হঠাৎ মোলৈ মনত পৰিল, আৰু শ্ৰেয়া তোমাৰ যে একো খা খবৰেই নাই, মইতো ভাবিলোঁ তুমি তোমাৰ ৰাখিবাক পাহৰিয়ে থাকিলা নেকি, ইমান দিন ৰাখিবা ওচৰলৈ অহা নাছিলা। মইতো ঘৰলৈ যাম বুলিয়ে ভাবিছিলোঁ এইকেইদিনতে, ব'লা ভিতৰলৈ ব'লা। নুপুৰ চোৱাচোন কোন আহিছে আমাৰ ঘৰলৈ, তোমাৰ মামা আৰু মামী আহিছে, তোমাৰ কাৰণে কিবা আনিছে নাই সোধা আকৌ। নুপুৰ তোমাৰ মামীয়ে তোমাৰ কাৰণে ধুনীয়া ফ্ৰক এটা লৈ আহিছে, আৰু তোমাৰ কাৰণে চাইকেল এখনো আনিম বুলি ভাবিছে। তুমি আকৌ সৰু হৈ আছো নহয়, চাইকেলখন কেনেকৈ চলাবা? সেইটো কাৰণেই আনিলোঁ, তুমি প্ৰথমতে ডাঙৰ হৈ লোৱা দেই, তাৰপিছত তোমাৰ মামা আৰু মামীয়ে তোমাক চাইকেল এখন দিব। অ' ৰাখিবা, আমাৰ নুপুৰক বহুত দিনৰ মূৰত কোলাত ল'বলৈ পাইছোঁ, কিমান যে ভাল লাগিছে। নুপুৰ বহুত মৰম লাগিছে তোমাক, আজি তোমাৰ মামীয়ে তোমাৰ লগত খেলিব, ব'লা আমি ভিতৰলৈ যাওঁ। ৰাখিবা, ভিনদে ঘৰত নাই চাগে, কেতিয়াকৈ আহিব টুইটিৰ পৰা? আমি আহিছোঁ বুলি গমেই নাপায় চাগে ন? এইবাৰতো মই তোমালোকৰ লগতেই পূজা চাম বুলি ভাবিছোঁ দেই, মই এনেকৈ কৈছোঁ কথাটো, একেলগে চাবলৈহে ভাল লাগিব। অঁ মই তাকেই ভাবিছোঁ, আমি চবেই একেলগে পূজা চাবলৈ যাম, এইবাৰতো আমাৰ ইয়াত বহুত ডাঙৰকৈ পূজা পাতিব নহয়, বহুত ভাল লাগিব, আৰু আমাৰ ইয়ালৈ মেলা আহিব বুলিও শুনিছোঁ। মই কিন্তু ৰেলগাড়ীখনত উঠিম দেই, সেইখনত আকৌ উঠি বৰ ভাল লাগে নহয়। ভাইটি তইতো পূজা চাবলৈ সময় পাবি জানো, তই আকৌ কামবোৰৰ পৰা আজৰিয়ে নাপাওঁ নহয়, কেইদিনমানৰ কাৰণে ছুটি লৈ ল'বি, তেতিয়াহে আমাৰ লগত ভালকৈ ফুৰিব পাৰিবি। মইতো আজিয়েই পূজা বজাৰ কৰিবলৈ যাম বুলি ভাবিছোঁ, ৰুণজুণহঁতেও যাম বুলি কৈছে। বাহ, হয় নেকি? তেতিয়াহ'লে গৈ আহিবা, মই যাম বুলি ভাবিছিলোঁ। মই আকৌ তেওঁৰ লগত কালিয়ে বজাৰলৈ গৈ পূজা বজাৰ কৰি লৈ আহিলোঁ। অ' ৰাখিবা, তোমালোকৰ ইয়ালৈ সঁচাকৈ আনন্দ মেলা আহিব নেকি? ৱাও, তেতিয়াহ'লে আৰু বেছি ভাল লাগিব দেই। অঁ খুৰী, আমি যে বহুত দিনৰ মই এনেকৈ একেলগে শ্বপিং কৰিবলৈ আহিছোঁ, তাতে আজি পূজাৰ শ্বপিং কৰিম, বহুত ভাল লাগিব। আজি অকল দেৱিকাহে আহিব নোৱাৰিলে, ৰঞ্জিত তোমাৰ হাজবেণ্ড আদিত্যও অহা নাই নহয়, সি কিয় নাহিল তোমাৰ লগত? সি অহালে ভাল লাগিল হয়, দেখা নাই আমি চবেই আহিছোঁ। হ'ব দিয়া, বাদ দিয়া এইবোৰ কথা, এতিয়া আমি ইয়াতে ৰৈ থাকিলে নহ'ব নহয়, আমি শ্বপিং কৰিবলৈ আহিছোঁ যেতিয়া, ব'লা শ্বপিং কৰি লওঁগৈ, আজিতো বহুত বেছি শ্বপিং কৰিব লাগিব দেই, মই চবকে গিফ্ট কৰিব লাগিব নহয়, পূজাৰ গিফ্ট। আৰু মই আজি আজি চালৱাৰ এযোৰ ল'ম বুলি ভাবিছোঁ, চাওঁচোন কি হয়, ধুনীয়া ডিজাইনৰ পানীটো লৈ ল'ব লাগিব। মই যে ফাৰ্ষ্টে মেখেলা চাদৰ এযোৰ চাওঁগৈ, মাৰ কাৰণে চাই ল'ব লাগিব নহয়, তাৰপিছতে মই মোৰ কাৰণে ল'ম। ৰঞ্জন তুমি ব'লাচোন মোৰ লগত, ধুনীয়া মেখেলা চাদৰ এযোৰ চাই লওঁগৈ, তুমি চইচ কৰি দিবা দেই। ঠিক আছে তেতিয়াহ'লে, তোমালোকে যোৱা কি চাবলৈ আছে চাই লোৱাগৈ, ময়ো যাওঁ ফাৰ্ষ্টে চালৱাৰ এযোৰ চাই লওঁ বুলি ভাবিছোঁ। প্ৰিন্স তুমি ব'লা মোৰ লগত, ৰাখি আমাৰ যে তোমালোকে যোৱা, আমি চবেই ভাগে ভাগে যাওঁ, চবেই নিজৰ নিজৰ পচন্দৰ কাপোৰবোৰ লৈ লওঁগৈ, তাৰপিছত আমি আকৌ ইয়াতে লগ হ'ম দেই, আৰু আজি ঘৰলৈ যোৱাৰ আকৌ পানীপুৰি খাই যাম দেই, ভাল লাগিব, পানীপুৰিটো মোৰ বহুত ফেভৰেট হয়। অঁ ময়ে পানীপুৰি খাম দেই, বহুতে হৈ গ'ল পানীপুৰি খোৱাই নাই নহয়, আজি ভালকৈ পানীপুৰিৰ সোৱাদ ল'ব লাগিব। ঠিক আছে তেতিয়াহ'লে, আমি এতিয়া চবেই যাওঁ আৰু, সোনকালে বজাৰ কৰি লওঁগৈ, মোৰ আকৌ বহুত কিবা কিবি ল'বলৈ আছে নহয়, এই ছোৱালীজনী আৰু দেই কথাবোৰ বুজিবলৈ একেবাৰে চেষ্টা নকৰে। দেৱিকা
তই বোলো এতিয়া সৰু হৈ আছো বুলি ভাবিছে নেকি? তই এতিয়া এখন ঘৰৰ বোৱাৰী হয়, গতিকে ইমান সৰু সৰু কথাতে খং কৰিব নালাগে নহয়। চেপেটিনো কি কৰিলে? তই যে তাই কেনেকৈ অকলে এৰি থৈ আহিলি। বল, মই তোৰ লগত তহঁতৰ ঘৰলৈ যাওঁ। তোৰ যদি বজাৰলৈ যাবলৈ মন আছে তেতিয়াহ'লে কখনো ক'ব লাগিছিল। ইমান সৰু কথা এটাৰ কাৰণে আৰু তাৰ লগত কাজিয়া কৰিব লাগে নেকি? তয়ো কম নহয় দেই, মই তোক কৈছিলোঁ নহয় তোৰ এই অকৰা খংটো কমাবি। হ'ব এতিয়া, তুমি তাৰ ফুলিয়া কথা নক'লেও হ'ব, তুমি একো নাজানো নহয়। মোৰ তাৰ ওপৰত বহুত খং উঠিছে, মইতো বহুত দিনৰ পৰাই কৈ আছিলোঁ এইবাৰ মই ৰাখেটৰ লগতে শ্বপিং কৰিবলৈ যাম। সি একো কথাবোৰ গুৰুত্ব নিদিয়ে নহয়, অনবৰতে নিজৰ কামতে ব্যস্ত থাকে। মই যদি ক'ৰবালৈ লগ ধৰোঁ নহয় তেতিয়া সদায় একেটা কথাই ক'ব, আজি নোৱাৰোঁ কালি নোৱাৰোঁ, তেনেকৈ ক'লে হ'ব নেকি? কামবোৰ কি কৰি থাকিলে মোক কেতিয়া সময় দিব? এতিয়া মই পূজা বুজা কেতিয়া কৰিবলৈ যাম তুমি নিজেই কোৱাচোন। মোৰ বহুত খং উঠিছে, মই এতিয়া কথা নাপাতোঁ তাৰ লগত। চাওঁচোন মোক নিবলৈ আহেনে নাহে, যেতিয়ালৈকে নাহে তেতিয়ালৈকে মই ইয়াৰ পৰা যোৱাত নাই, মই আজি ইয়াতে থাকিম। এই হ'ব হ'ব, তোৰ এনেকুৱা খং মই বহুত দেখিছোঁ। তই মিছাতে গগনৰ ওপৰত খং কৰিছ, সি বেচেৰাটোৱে কামবোৰৰ পৰা আজৰিয়েই নাপায়। তাতেইনো তই এনেকৈ খং কৰিব লাগে নেকি? তোৰ একেবাৰে সময় নিদিয়াকৈ নাথাকে নহয়, সদায়চোন তই ক'ৰবালৈ কৰিবলৈ যাৱেই তাৰ লগত। আজি বজাৰলৈ যাব নোৱাৰিলে তাতেইনো কি হ'ল? একো নহয়, কাইলৈ যাবিগৈ, বজাৰখন থাকিব নহয় নে ক'ৰবালৈ যাবগৈ। দেৱিকা, এইবোৰ একেবাৰে সাধাৰণ কথা, এনেকুৱা কথাবোৰক লৈ আৰু কোনেও কাজিয়া নকৰে দেই। সদায় যদি এই সৰু সৰু কথাবোৰক লৈয়ে কাজিয়া হৈ থাকে তেতিয়াহ'লে তোৰ সংসাৰখনেই সুখৰ নহ'ব। আৰু তোৰ শাহুমাজনী তোক ইমান মৰম কৰে, তোৰ বাৰু সেই বেমাৰীজনী কেনেকৈ এৰি থৈ আহিব লাগে নেকি? তাইৰ গাটো বেয়া হৈয়ে থাকে মাজে মাজে। তোৰ বাহিৰেনো আছেনো কোন? তইহে তোৰ শাহুমাক চোৱা চিতা কৰিব লাগিব। গগনৰ কথাবোৰ মই বাদেই দিছোঁ। মই ইমানবোৰ শ্বপিং কৰি লৈ আহিলোঁ। পাপা, আজি মই বহুত হেপ্পী, মই ফাৰ্ষ্ট টাইম প্ৰিন্সৰ লগত শ্বপিং কৰিবলৈ গ'লোঁ। তুমি জানানে মই তোমাৰ কাৰণে আৰু মাৰ কাৰণে কি লৈ আহিছোঁ? এতিয়াই নকওঁ নহয়, পিছত ক'ম। পাপা, আজি যে শ্বপিং কৰি বহুত ভাল লাগিল দেই, তুমিও যাব লাগিছিল আমাৰ লগত। অফো, মই যে কি কৈছোঁ নহয়, মইতো নিজৰ ফ্ৰেণ্ডবোৰৰ লগতহে গৈছিলোঁ, ভালেই হ'ল তুমি নগ'লা। পাপা, এইবাৰ ইয়ালৈ আনন্দমেলা আহিব নহয়, বহুত ভাল লাগিব দেই, মইতো গোটেইকেইদিন চাবলৈ যাম। তেতিয়াহ'লেতো ভালেই হ'ব, এইবাৰ পূজা ফুৰিবলৈ গ'লে আনন্দ মেলালৈ বহুত মানুহেই যাব দেই, ভাল লাগিব। প্ৰিন্স, ভালে আছা নহয় তুমি? থিয় হয় কিয় আছা? আহা ইয়াতে বহা, তোমাৰ লগত অলপ সময় কথা পাতোঁ নে কি কোৱা? আজিতো তোমালোকৰ পূজাৰ বজাৰ হৈ গ'ল, এতিয়া লাহেকৈ বিয়াৰ বজাৰো কৰিব লাগিব নহয়। বিয়াখনৰ ডেটটো এইকেইদিনতে লোৱাৰ কথা নাছিল জানো, পূজাৰ পিছতেই লৈ ল'বা। অঁ আংকাল, ভাল হ'ব, আপায়ো তাকেই কৈছে, নহ'লেতো আৰু বেছি পিছুৱাই যাব লাগিব, ভালেই নালাগিব নহয়। ঠিক আছে আংকল, আপুনি এতিয়া বহক, মইতো এতিয়া আপোনাক একেবাৰে সময় দিব নোৱাৰিম নহয়, এমাৰজেঞ্চি কল এটা আহিছিল, মই ইমিডিয়েট ঘৰলৈ যাব লাগিব, মানে কোনোবা এজন আহিছে মোক লগ কৰিবলৈ, তাকেই লগ কৰি লওঁ বুলি ভাবিছোঁ। মই আপোনালোকৰ ইয়ালৈ আকৌ কাইলৈ আহিম দেই, তেতিয়া আপোনাৰ লগত ভালকৈ কথা পতা হ'ব। আপোনাৰ ছোৱালী কিন্তু আজি বহুত আমনি কৰিলে দেই মোক, তাই আকৌ চইচবোৰ একেবাৰেই বেলেগ। যিয়েই নহওক, আজি শ্বপিং কৰি কিন্তু ভাল লাগিল, আমি চবেই একেলগে গৈছিলোঁ নহয় শ্বপিং কৰিবলৈ। হ'ব দিয়া আংকল, মই এতিয়া গৈ থাকোঁ দেই। জেম্পি, তুমি থাকা, মই ঘৰ গৈ পাই তোমালৈ ফোন এটা কৰিম, আহিছোঁ। আজি যে শ্বপিং কৰি বহুত ভাল লাগিল জানানে, প্ৰিন্সে মোলৈ বহুত কিবা কিবি লৈ দিলে। অ' পাপা, মই আজি তোমাৰ কাৰণে বহুত দিনীয়া চাৰ্ট এটা লৈ আহিছোঁ, তুমি কিন্তু বেয়া লাগিছে বুলি নক'বা দেই। একচুৱেলি তোমালৈ অনা চাৰ্টটো প্ৰিন্সে চইচ কৰিছে। পাপা, মই লাইফত ফাৰ্ষ্ট টাইম ইমান বেছি হেপ্পী হৈছে নেকি, আজি বহুত ভাল লাগিল শ্বপিং কৰিবলৈ গৈ। পাপা, মই যে প্ৰিন্সক বাদ দি কেতিয়াও থাকিব নোৱাৰোঁ জানানে, তাৰ কাৰণে মই পাগল হৈ গৈছোঁ। থেংক ইউ পাপা, এই সকলোবোৰ কেৱল তোমাৰ কাৰণেই হৈছে,
মইতো প্ৰিন্সক তোমাৰ কাৰণে পাইছোঁ, কাৰণ প্ৰিন্সে পাপা আৰু তুমি বেষ্ট ফ্ৰেণ্ড হয়। পাপা, মই কথা এটা ভাবিছোঁ, প্ৰিন্সৰ বাৰ্থডে পাইছেহি নহয়, মই তাৰ বাৰ্থডে দিনাখন বহুত ডাঙৰকৈ ছাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ, কেনেকুৱা হ'ব কোৱাচোন। আৰু তাৰ কাৰণে তুমি মোক হেল্প কৰিব লাগিব, কাৰণ তোমাৰ বাহিৰে মা আছেনে কোন? মায়েতো এইবোৰ কথা গুৰুত্বই নিদিয়ে, গতিকে মই তোমাকেই কৈছোঁ, কাৰণ মোৰ বাৰ্থডে দিনাখনো প্ৰিন্সে বহুত দিনাকৈ ছাৰপ্ৰাইজ দিছে নহয়, মইতো তাৰ কাৰণে কিবা এটা কৰিব লাগিব, কাৰণ সি মোৰ হ'বলগীয়া হাজবেণ্ড হয়। পাপা, আমাৰ ছাৰপ্ৰাইজ প্লেনটোত কিন্তু অংগদ আংকলকো আমি ক্লাছ কৰিব লাগিব দেই, তেওঁটো কথাটো জনাব লাগিব। সঁচাকৈ এইবাৰ মই প্ৰিন্সৰ বাৰ্থডে দিনাখন বহুত ধুনীয়াকৈ চেলিব্ৰেট কৰিম বুলি ভাবিছোঁ। হ'ব দিয়া, এতিয়া মই ফাৰ্ষ্টে ফ্ৰেছ হ'লোঁ, তাৰপিছত মই তোমালৈ কি আনিছোঁ দেখাই আছোঁ। আৰু মা ক'লৈ গ'ল? মাৰ কাৰণে কিবা কিবি দি পঠিয়াইছে নহয়। সঁচাকৈ বহুত ভাল লাগিল।